আচ্ছা, আজি যিটো ঘটনা হ'ল, হাতী এটা ঢুকালে। আজি হাতী মানুহৰ সংঘাত বুলি কয়, কিন্তু মানুহৰ সংঘাতটো কমি গৈছে, কিন্তু হাতীৰ সংঘাতটো বেছি ভয় হৈছে। হাতী আজি মৃত্যু হোৱা মোৰ খুব দুখ লাগিছে। আজি একমাত্ৰ আমাৰ মানুহৰ ভুলৰ কাৰণে হাতীটো মৰিল, ঢুকালে, ঢুকিব ঢুকাব লগা হ'ল। আৰু এই হাতীটো ঢুকোৱা মেইন কাৰণটোৱে হ'ল আমাৰ মানুহবোৰ চৰকাৰী মাটিত আজি দখল কৰি আছে, কাটি জংঘল বাগান কল বাগান কৰিছে, ঘৰ বনাইছে, ঘৰ বনাই মাটি খেতি মাটি ওলাইছে, ওলাই কিনে ইয়াতে খেতি মাটি কৰিছে, য'ত নেকি হাতী আহি এতিয়া চৰকাৰী মাটিত চৰকাৰী জংঘলত ৰিজাৰ্ভত আহি ধান খাবলৈ নামাতে হাতীটোক চট খুৱাই কেনে মাৰিছে। এইটো খুব দুঃখজনক কথা। ইয়াৰ মই বন বিভাগত এটা কঠোৰ অনুৰোধ জনালোঁ আৰু বনমন্ত্ৰীকো মই কঠোৰ অনুৰোধ জনালোঁ, অসমৰ আমাৰ মুখ্যমন্ত্ৰীকো জনালোঁ যাতে ইয়াৰ কঠোৰন্ত শাস্তি দিব লাগে যোনে এই অমানৱ্য মানে ঘটনাটো কৰিছে। হাতীটোৰ সুৰত স্পষ্ট হৈ আছে, আপোনালোকেও পদক্ষেপ দেখিছে, গতিকে খুব দুখ লগা ঘটনা। মানে কাৰেণ্টেদি মাৰিছে আৰু কাৰেণ্টেদি মাৰিব লাগিব। এতিয়া বন বিভাগৰ কি ক'ম আৰু, বন বিভাগেতো যিখিনি যিমানখিনি পাৰে চেষ্টা কৰি আছে তেওঁলোকে, কিন্তু বন বিভাগৰ যিখিনি চেষ্টা কৰি আছে তেওঁলোকে যিখিনি চেপ দিব লাগে চেপ দি আছে, কিন্তু বহুত জেগাত ওলায় হাতীবিলাক একেলগে। তো তথাপিও যিখিনি মানে হেৰি কৰিব লগা আছিল সেইখিনি কৰিব পৰা নাই, গতিকে অলপ ভালকৈ তদন্ত কৰি তেওঁলোকে ভাল হেৰি কৰিলে ভাল হয়। আৰু ইয়াত মই বনমন্ত্ৰীক মানে আৰু এবাৰ কৈছোঁ, বনমন্ত্ৰী যাতে ভাল তদন্ত এটা কৰিব লাগে, তদন্ত কৰি ইয়াৰ কঠোৰন্ত শাস্তি দিব লাগে যোনে মাৰিছে সেই হাতীটোক। এতিয়া আজি হাতীটো মই ৰাতিপুৱা এনেই বেলেগৰ মুখেৰে শুনিছোঁ পাগুৰি আছে এটা হাতী, পাগুৰি মানে মৰি আছে, মই ফাৰ্ষ্টতে সেনেকৈ ভাবিছিলোঁ, যেতিয়া আহিবলৈ চালোঁ সঁচাকৈ মৰি আছে। মানে কেনেকৈ মৰিব পাৰে কাৰণটো কি, এতিয়া ডিপাৰ্টমেণ্টক মাতিছোঁ সিহঁতে জানিব, ডিপাৰ্টমেণ্টৰ মানুহ আহিছে। এইখিনি কি বুলি কয়, এইখিনি এনে চুবুৰীটো মহিপাৰা এনে লাট হিচাপে ৰিভিনিউটো হ'ল হাঁচি, ইয়াতে হাতীৰ জাক আছে নেকি, হাতীৰ জাক আছে কাষতে আছে, মানে ডেইলি ওলায়, ডেইলি ওলায়। কিমানটামান হাতী আছে সময়টো, কিমানটামান হাতী আছে, হাতী কিমানটামান আছে জনা, ত্ৰিছটাৰ ওপৰত আছে। বন বিভাগে ব্যৱস্থা নহ'লে নেকি, বন বিভাগৰ কথাটো এতিয়া কেনেকুৱা হ'ল আমিতো জনাই থাকোঁ।